سان باندي سروج باندي باندي ماغا سورا دھانی آره باندي گاما لخی سارا ستی سارا دیاندانا کوری নমস্কার মই হেমন্ত আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে আছে লৈ যাম গুলাহাট জিলাৰ টেঙানি আলিছিঙা গাঁৱলৈ আজি পৰা প্ৰায় দুবছৰ আগতে এটি ভিডিঅ' কৰিছিলোঁ য'ত এজন বিহুৱা নাম প্ৰবীণ গগৈয়ে খুব সুন্দৰ গীত গাইছিল তেওঁ বিশেষকৈ ঝুমুৰ গীত গায় সেয়া মই আপোনালোকলৈ আগবঢ়াইছিলোঁ আৰু সেই ভিডিঅ'টোত আপোনালোকে যথেষ্ট মৰম কৰিছিল আজি পুনৰ মই আপোনালোকক প্ৰবীণ গগৈৰ কাষলৈ লৈ যাম তেওঁ বৰ্তমান কেনে আছে আৰু কিহত ব্যস্ত হৈ আছে তেওঁ গীত শুনাবলৈ আপোনালোকে চেষ্টা কৰিম তেওঁৰ সৈতে কথা পাতিম আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু ভিডিঅ'টো চাই যদি আপোনালোকক ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কৰি দিব আৰু প্ৰথমবাৰৰ বাবে যদি পেজত মোৰ ভিডিঅ'টো চাইছে প্লিজ মোৰ পেজটো ফ'ল' কৰি দিব গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মোৰ সৈতে প্ৰবীণ গগৈ আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ নমস্কাৰ হয় আজিৰ পৰা দুবছৰ পূৰ্বে এটি ভিডিঅ' আপোনাৰ বনাইছিলোঁ আৰু সেই ভিডিঅ'টোৱে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে পুনৰ আজি আপোনাৰ কাষলৈ আহিছোঁ বৰ্তমান আপোনাৰ খবৰ জানিব বিচাৰিম কেনে আছে বৰ্তমান খবৰ বৰ্তমান ভালেই আছে সকলোকে মোৰ ফালৰ পৰা মই মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ হয় বৰ্তমান বিভিন্ন কামৰ লগত আপুনি জড়িত হৈ আছে তথাপিতো সংগীত চৰ্চা কৰি আছে সংগীত চৰ্চা কামৰ মাজেৰে যিটো মানে কাম বন কৰোঁ তাৰ মাজেৰে অকণমান চৰ্চা কৰি আছোঁ আৰু হয় হয় ঠিক আছে তেতিয়াহ'লে আপোনাৰ পৰা আকৌ আজি আমি শুনিব বিচাৰিম প্ৰথমতে এটি বিহু যোজনাৰে অনুষ্ঠানটো আৰম্ভ কৰোঁ ঠিক আছে হ'ব দিয়ক ভাল লাগিল আৰু বহুদিনৰ মূৰত আপোনাৰ কণ্ঠত গীত শুনিবলৈ পাইছোঁ মোৰ সৈতে আৰু এজন আছে তেওঁ সহযোগী মোৰ আগৰ ভিডিঅ'টোতো তেওঁ আছিল কেনেকুৱা খবৰ খবৰ ভাল নমস্কাৰ আৰু আজি ঝুমুৰ গীত আমি গোৱাৰ আজি ধৰক দুবছৰেই হৈ গ'ল এজনক পোৱা আৰু আজি নতুনকৈ পাইছোঁ আৰু ভাল লাগিছে আৰু আজি এটা অনুষ্ঠান আৰু কৰিম বুলি হেৰি কৰিছোঁ হয় হয় ঠিক আছে মই আপোনাৰ কাষলৈ পুনৰ আহিছোঁ এইবাৰ অতি ভাল লগা ঝুমুৰ অকণমান শুনিম ঠিক আছে হ'ব গাই দিছোঁ বাৰু অকণমান
সুন্দৰ যথেষ্ট ভাল লাগিল ঝুমুৰ গীতটো শুনি হয় হয় খুব সুন্দৰকৈ প্ৰবীণ গগৈয়ে এটি ঝুমুৰ আপোনালোকক শুনোৱালে তেওঁ যথেষ্ট কষ্ট কৰে আৰু তাৰ মাজতে তেওঁ খুব সুন্দৰকৈ এই জনগোষ্ঠীৰ যি ঝুমুৰ তেওঁ খুব সুন্দৰকৈ তেওঁ চৰ্চা কৰি আছে আৰু আপোনালোকক কিছু তেওঁ পৰিৱেশন কৰি শুনাইছে আৰু শেষত মই তেওঁ কাষলৈ যাম আৰু শেষত এটি ঝুমুৰ তেওঁৰ পৰা শুনিম আৰু সেই গীতটোৱে মোৰ অনুষ্ঠানটো সামৰি মাৰিম মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ শেষত এটি আপোনাৰ কণ্ঠত মই যোৱাবাৰ যি ভিডিঅ' কৰিছিলোঁ তাত আপুনি খুব ধুনীয়াকৈ গাইছিল সেই গীতটো মই আজি পুনৰ আপোনাৰ পৰা অকণমান শুনিব বিচাৰিম ঠিক আছে হ'ব কিন্তু কথাটো হ'ল কি অসমবাসী ৰাইজক মই জনাইছোঁ যে বজাই কি অকণমান গাবলৈ দিগদাৰ হয় হ'লেও মই গাই দিছোঁ বাৰু ভুল ভান্তি হ'লে ক্ষমা কৰিব আরহ বন্দী গো মা লক্ষ্মী সরস্বতী সরব বন্দনা করি আরহ বন্দী গো মা লক্ষ্মী সরস্বতী সরব বন্দনা করি সঁচাকৈ প্ৰবীণ গগৈ কণ্ঠত ঝুমুৰ গীত শুনি যথেষ্ট ভাল লাগিছে নিশ্চয় আপোনালোকৰো ভাল লাগিছে আপোনালোকক জনাব বিচাৰিছোঁ এই প্ৰবীণ গগৈয়ে যথেষ্ট তেওঁ কষ্ট কৰে তেওঁ দিনৰ দিনটো লোকৰ ঘৰত তেওঁ দিন হাজিৰা কৰে তেওঁ আৰ্থিকভাৱে যথেষ্ট তেওঁ দুৰ্বল তেওঁ তাৰ মাজতে সময় উলিয়াই তেওঁ কৃষ্টি সংস্কৃতিৰ লগত তেওঁ জড়িত হৈ আছে তেওঁ চাহ জনগোষ্ঠীৰ এই ঝুমুৰ যি গীত তেওঁ যথেষ্ট চৰ্চা কৰি আছে তেওঁ এটি ঝুমুৰৰ নৃত্যৰ দলো তেওঁ প্ৰশিক্ষণ প্ৰদান কৰি আছে তেওঁ সাজু কৰিছে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত তেওঁ সেই দলটোৱে অংশগ্ৰহণ কৰাৰ বাবে তেওঁ সাজু কৰি তুলিছে মই আশা কৰিম প্ৰবীণ গগৈ এই যাত্ৰা সফল হওক অন্যতম হেমন্তৰ তৰফৰ পৰা তেওঁ অফুৰন্ত মৰমৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দুবছৰৰ মূৰত মই আপোনাৰ সেই কণ্ঠ একেই শুনিছোঁ আৰু যথেষ্ট ভাল লাগিল নিশ্চয় আমাৰ দৰ্শকসকলেও শুনি ভাল পাইছে আৰু শেষত আপুনি দৰ্শকক কিবা ক'ব নেকি দৰ্শকক মই এইটোৱেই ক'ম যে আপোনালোকৰ আশীৰ্বাদ মৰম যদি পাই থাকোঁ তেতিয়া নিশ্চয় আৰু অকণমান আগুৱাই যাবৰ কাৰণে চেষ্টা কৰিব পাৰিম হয় ধন্যবাদ মই দুইজনকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ভিডিঅ'টো চাই আপোনালোকক এনেকুৱা লাগিল জনাব পুনৰ এটা নতুন ভিডিঅ' এতিয়া লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে মই হেমন্তই আজিলৈ আপোনালোকক বিদায় লৈছোঁ ধন্যবাদ